না না তেওঁলোকে তেওঁলোকে চক তেওঁলোকে যদি আখৈ মাতে, যোৱা মাহতো তেওঁলোকে মোক লগ পাইছে। তেওঁলোকৰ লগত তেওঁলোকে যেতিয়া চচলত ধৰ্ণা দি আছে তেতিয়াও মই ফোনত কথা পাতিছোঁ। গতিকে ফোনত কথা পতাটোও আলোচনা, ইনফৰ্মেলি ক'ৰবাত লগ পাই আলোচনা কৰাটোও আলোচনা। আৰু তেওঁলোকো আহিছে মোক সাক্ষাৎ কৰিবলৈ, স্বয়ং মুখ্যমন্ত্ৰীয়েও তেওঁলোকৰ লগত এবাৰ আলোচনা কৰিছে। কিন্তু তেওঁলোকে যদি কয় যে আলোচনা কৰাই নাই কেতিয়াও, তেতিয়াহ'লে এইটো আখৈ মাতা হ'ব। তো প্ৰতি মাহে আলোচনা নহয়তো, গতিকে চৰকাৰে প্ৰত্যেকটো সমস্যা এটা প্ৰণালীবদ্ধভাৱে সমাধান কৰাৰ ফালে আগুৱাই লৈ গৈছে। কিছুমান আমাৰ লিগেচি সমস্যা আছে, সেই সমস্যাবিলাক সমাধান কৰোঁতে সময় লাগিব। না না তেওঁলোকে তেওঁলোকে চক তেওঁলোকে যদি আখৈ মাতে, যোৱা মাহতো তেওঁলোকে মোক লগ পাইছে। তেওঁলোকৰ লগত তেওঁলোকে যেতিয়া চচলত ধৰ্ণা দি আছে তেতিয়াও মই ফোনত কথা পাতিছোঁ। গতিকে ফোনত কথা পতাটোও আলোচনা, ইনফৰ্মেলি ক'ৰবাত লগ পাই আলোচনা কৰাটোও আলোচনা। আৰু তেওঁলোকো আহিছে মোক সাক্ষাৎ কৰিবলৈ, স্বয়ং মুখ্যমন্ত্ৰীয়েও তেওঁলোকৰ লগত এবাৰ আলোচনা কৰিছে। কিন্তু তেওঁলোকে যদি কয় যে আলোচনা কৰাই নাই কেতিয়াও, তেতিয়াহ'লে এইটো আখৈ মাতা হ'ব। তো প্ৰতি মাহে আলোচনা নহয়তো, গতিকে চৰকাৰে প্ৰত্যেকটো সমস্যা এটা প্ৰণালীবদ্ধভাৱে সমাধান কৰাৰ ফালে আগুৱাই লৈ গৈছে। কিছুমান আমাৰ লিগেচি সমস্যা আছে, সেই সমস্যাবিলাক সমাধান কৰোঁতে সময় লাগিব। না না তেওঁলোকে তেওঁলোকে চক তেওঁলোকে যদি আখৈ মাতে, যোৱা মাহতো তেওঁলোকে মোক লগ পাইছে। তেওঁলোকৰ লগত তেওঁলোকে যেতিয়া চচলত ধৰ্ণা দি আছে তেতিয়াও মই ফোনত কথা পাতিছোঁ। গতিকে ফোনত কথা পতাটোও আলোচনা, ইনফৰ্মেলি ক'ৰবাত লগ পাই আলোচনা কৰাটোও আলোচনা। আৰু তেওঁলোকো আহিছে মোক সাক্ষাৎ কৰিবলৈ, স্বয়ং মুখ্যমন্ত্ৰীয়েও তেওঁলোকৰ লগত এবাৰ আলোচনা কৰিছে। কিন্তু তেওঁলোকে যদি কয় যে আলোচনা কৰাই নাই কেতিয়াও, তেতিয়াহ'লে এইটো আখৈ মাতা হ'ব। তো প্ৰতি মাহে আলোচনা নহয়তো, গতিকে চৰকাৰে প্ৰত্যেকটো সমস্যা এটা প্ৰণালীবদ্ধভাৱে সমাধান কৰাৰ ফালে আগুৱাই লৈ গৈছে। কিছুমান আমাৰ লিগেচি সমস্যা আছে, সেই সমস্যাবিলাক সমাধান কৰোঁতে সময় লাগিব।